এই উপলক্ষত মই সংবাদহেৰি সকলোকে আদৰণি জনাইছোঁ আৰু আপোনালোকৰ জৰিয়তে সদৌ অসমবাসীক বিশ্বকৰ্মা পূজাৰ উপলক্ষত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বিশ্বকৰ্মা পূজা আমি সাধাৰণতে বিশ্বকৰ্মা দেৱতা হিচাপে বিশ্বৰ যি কাৰিকৰ, বিশ্বব্ৰহ্মাণ্ডৰ গঠনৰ যি কাৰিকৰ সেই হিচাপে আমি মানো আৰু সেইকাৰণে বিশ্বকৰ্মা পূজাৰ লগত এতিয়া যান্ত্ৰিক যুগত, যিহেতু যান্ত্ৰিক যুগৰ লগত বিশ্বকৰ্মা ওতঃপ্ৰোতভাৱে জড়িত বুলি আমাৰ মানৱ সমাজে বিশ্বাস কৰে, গতিকে আমি এই বিশ্বকৰ্মা পূজাভাগ আমাৰ হেড একাডেমি পৰিয়ালবৰ্গই নাজিয়াত অৱস্থিত হেড একাডেমিয়ে আমাৰ সমূহীয়াকৈ এই বিশ্বকৰ্মা পূজা পালন কৰিছোঁ। তাত আমাৰ পৰিয়ালৰ সকলো সদস্য জাতি ধৰ্ম নিৰ্বিশেষে, ইয়াত আপোনালোকে দেখিবলৈ পাব হিন্দু ধৰ্ম বুলি কথা নাই, মুছলিম ধৰ্মৰ আমাৰ প্ৰবক্তাসকলো তাত সম্পূৰ্ণভাৱে জড়িত আছে আৰু এতিয়া তাত আমাৰ দিহানাম চলি আছে, আপোনালোকে শুনিবলৈ পাইছে। আৰু দিহানাম আমাৰ বৈষ্ণৱ ধৰ্মৰ শংকৰদেৱৰ এটা অনুপম সৃষ্টি, সেই সৃষ্টিৰাজি আমি ছাত্ৰ ছাত্ৰী তথা সমাজত আগবঢ়াই দিবৰ কাৰণে এই ব্যৱস্থাটো আমি কৰিছোঁ, যাতে আমাৰ যি আধ্যাত্মিক দিশ, আমাৰ ছাত্ৰ ছাত্ৰী বা অন্যান্যসকলৰ আধ্যাত্মিক দিশৰ দ্বাৰা তেওঁলোকে উপকৃত হৈ সমাজৰ যি অপয়া অসূয়া অমংগল আছে, অৰ্থাৎ উচ্ছৃংখলতাৰ যি আমি পৰিৱেশ দেখিবলৈ পাইছোঁ, সেইবিলাক যাতে নাইকিয়া হয়, তেখেতসকলে আধ্যাত্মিক দিশত নিজকে সবিশেষ জনাৰ প্ৰয়াস কৰে আৰু তাৰ দ্বাৰা তেওঁলোকে ভৱিষ্যতে নিজকে সুস্থ নাগৰিক হিচাপে গঢ়ি তুলিবলৈ প্ৰয়াস কৰিব পাৰে। এই আপাহতে আমি বিশ্বকৰ্মা পূজা পালন কৰিছোঁ আৰু আমাৰ মহৎ উদ্দেশ্য হৈছে এইটোৱে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।